নমস্কাৰ মই নয়নমণি সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেলৰ আৰিতি ভিডিঅ'লৈ আশা কৰিছোঁ আপোনালোক সকলো বহুত বেছি ভালে কুশলে আছে আজিও এটা ফেব্ৰিক আৰু এপ্লিকৰ ধুনীয়া ডিজাইন লৈ আহিছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় ভাল পাব আৰু যদিহে ভিডিঅ'টো চাই ভাল পায় আপোনাৰ ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব তেনেহ'লে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ কাপোৰযোৰ লৈছোঁ মই হেণ্ডমেড মিক্স পাটৰ আৰু যিহেতু ডাৰ্ক কালাৰ হয় কাপোৰযোৰ মই হোৱাইট কাৰ্বন ব্যৱহাৰ কৰিছোঁ আৰু এই হোৱাইট কাৰ্বনখন মই ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ দি আনিছোঁ আৰু এইটো ডিজাইনটো মই বহীত যে আঁকি থৈছোঁ এইটো ডিজাইন মই হোৱাইট কাৰ্বনৰ সহায়ত কাপোৰখনত ধুনীয়াকৈ আঁকি লৈছোঁ আৰু কাপোৰযোৰ পাৰ্পল কালাৰ হয় কালাৰটো ডাৰ্ক পাৰ্পল আৰু মই ইয়াতে লৈছোঁ স্পাৰ্কলিং পাৰ্ল কালাৰ দেখিছেনে কালাৰটো দেখাই দিছোঁ ধুনীয়াকৈ এইটো পাৰ্ল কালাৰ হয় মই যিটো ফেব্ৰিক কালাৰ কৰোঁ কেমেল বা এক্ৰেলিকৰ সেইটো কালাৰ নহয় এইটোত অলপ জিলিকনি এটা থাকে গ্লেছ এটা থাকে ধুনীয়া জিলিকনি এটা থাকে আৰু এইটো কালাৰ যিমান ডাৰ্ক কালাৰ কাপোৰ হ'লেও ধুনীয়াকৈ উঠি যায় মানে এনে ধৰক বাকী নৰ্মেল ফেব্ৰিক কালাৰ যিটো কৰোঁ আমি সেইটো ফেব্ৰিক কালাৰ কৰিলে কেমেল বা ফেব্ৰিয়েলৰ এক্ৰেলিক কালাৰটো সেইটো কৰিলে ডাৰ্ক কালাৰ কাপোৰ হ'লে আগতে হোৱাইট কালাৰটো কৰি ল'ব লাগে নহ'লে এবাৰত নুঠে স্পষ্টকৈ আৰু যদি এইটো পাৰ্ল কালাৰটো ইউজ কৰোঁ পাৰ্ল কালাৰটো মই খুব কমেই ইউজ কৰোঁ এতিয়া যিহেতু সোনকালে সোনকালে হ'ব লাগে ন সেইবাবে আৰু পাৰ্ল কালাৰটো ইউজ কৰি দিলোঁ এইযোৰত আৰু অলপ ধুনীয়াও দেখিব যিহেতু কালাৰটোত জিলিকনি এটা থাকে খুব ধুনীয়া এটা জিলিকনি থাকে আপোনালোকে নিশ্চয় ধৰিব পাৰিছে এইটো চি গ্ৰীণ টাইপ হয় কালাৰটো আৰু পাতকেইটা ধুনীয়াকৈ মই এটা এটাকৈ কালাৰ কৰি গৈছোঁ আৰু কি কৰোঁ আপোনালোকক দেখাই আছোঁ শেষলৈ ভিডিঅ'টো চাই থাকিব আপোনালোকে তেতিয়া নিশ্চয় গম পাব আৰু আপোনালোকক এটা ভাল খবৰ জনাই থওঁ ভাল খবৰ মানে মোৰ কাৰণে ভাল খবৰ আচলতে আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ কাৰণে মই ইউটিউবৰ প্ৰথম পে'মেণ্ট পাবলৈ সক্ষম হ'লোঁ মোক বহুতে সুধি আছিল মেছেজত যে মই ফাৰ্ষ্ট পে'মেণ্ট পালোঁ নে নাই সেইবাবে ভিডিঅ'টোৰ জৰিয়তে কৈ দিলোঁ ফাৰ্ষ্ট পে'মেণ্ট মই এইটো জুলাই মাহত পালোঁ মোটামুটি 3 বছৰে হ'ল চেনেলটো খোলা 3 বছৰ কমপ্লিট হোৱা নাই বাৰু 2 বছৰ কমপ্লিট হৈ 3 বছৰত সোমাইছে 3 বছৰৰ মূৰত এতিয়াহে ফাৰ্ষ্ট পে'মেণ্ট পাবলৈ সক্ষম হৈছোঁ তাকো আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ কাৰণে এনেদৰে আগলৈ মৰম আশীৰ্বাদবোৰ দি যাব আৰু মই যিখিনি কাম জানো আপোনালোকক নিশ্চয় ভিডিঅ' আকাৰে দেখুৱাই যাবলৈ বা শিকাই যাবলৈ চেষ্টা কৰিম আৰু এনেকৈ মৰম আশীৰ্বাদ নিশ্চয় আগলৈও দি থাকিব আৰু বহুত বহুত অন্তৰৰ পৰা সঁচাকৈ ধন্যবাদ জনাইছোঁ বহুত সুখী অনুভৱ কৰিছোঁ কষ্ট কৰাৰ মানে ফলটো পোৱা যেন লাগিছে সেইটোৱে আৰু সেইবাবে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ আৰু আচলতে ইউটিউবৰ জাৰ্ণিটো ইমান ইজি নহয় ইউটিউব বুলি নহয় মই যিহেতু বিজনেছ এটাও কৰোঁ ইমান তৎক্ষণাত মানে ছাকচেছ হ'ব নোৱাৰি বহুতে কয় বহুতে সুধেও মোৰ আগৰটো ভিডিঅ'টো কমেণ্ট কৰিছে এগৰাকীয়ে যে মই যেতিয়া প্ৰথম বিজনেছটো ষ্টাৰ্ট কৰিছিলোঁ তেতিয়া মই মানে ৰেছপঞ্চ কেনেকুৱা পাইছিলোঁ তেনেকুৱা ধৰণৰ কমেণ্টো পাইছোঁ তো তিতা মিঠা চবতে থাকে ন বিজনেছত থাকিবই সেইটো তো আপোনালোকে ধৈৰ্য ধৰিব লাগিব প্ৰথম কথা ধৈৰ্যটো মেইন হয় আৰু ভাল ভাল কাম কৰি যাব লাগিব লগতে সেইটোৱে আৰু লগতে আপোনালোক সকলোকে সঁচাকৈ অন্তৰৰ পৰা আকৌ এবাৰ ধন্যবাদ জনাইছোঁ এনেদৰে মৰম আশীৰ্বাদবোৰ দিব আগলৈও আৰু মই ধুনীয়াকৈ পাতকেইটা কৰি ল'লোঁ আৰু এতিয়া তলত 3টা ফুল দিছিলোঁ সৰু সৰু সেইকেইটাত বগা কালাৰটো কৰি লৈছোঁ কাৰণ মই ইয়াতে এই কি কয় ফেব্ৰিয়েলৰ পাৰ্ল কালাৰটো নকৰোঁ ইয়াতে মই কেমেল বা ফেব্ৰিয়েলৰ এক্ৰেলিক কালাৰটো কৰিম সেইবাবে তলত হোৱাইট কালাৰটো কৰি লৈছোঁ আৰু এতিয়া ধুনীয়াকৈ ফুলকেইটা মই মিলাই লৈছোঁ কাটি লোৱাটো দেখুওৱা নাই জানেই যিহেতু আপোনালোকে আগৰ বহুতকেইটা ভিডিঅ'ত দেখাইছোৱেই আৰু আজিকালি সকলোৱে কৰে এনেকৈ মই অলপ এনেকৈ অলপ ইউনিক কৰি ভাল পাওঁ ফেব্ৰিক আৰু লেচ মিলাই পেলাই কৰি তো প্ৰথমে ফুলকেইটা কোনটো কালাৰ কি মিলে প্ৰথমে মিলাই লৈছোঁ তাৰপিছত এতিয়া ফেব্ৰিক গ্লু আঠাটোৰ সহায়ত ধুনীয়াকৈ এটা এটাকৈ আঠা লগাই যাম আৰু এই আঠাটো আপোনালোকে মই আগৰ ভিডিঅ'টো কৈছোঁ তথাপি আপোনালোকে কমেণ্টত সুধেই কাৰণ ভিডিঅ'টো চাগে সম্পূৰ্ণ নাচায় আপোনালোকে তো এই আঠাটো মই অফলাইনে কিনিছোঁ দোকানৰ পৰা দোকানতো পাব ফেব্ৰিক গ্লু বুলি ক'ব আৰু যদি ফ্লিপকাৰ্টত চাৰ্চ কৰে ফ্লিপকাৰ্টতো পাব অনলাইনো পাব আৰু লেচবোৰো পাব আজিকালি চব দোকানতে পায় দোকানবিলাকতো পায় আৰু নহ'লে আপোনালোকে অনলাইন কিনিব বিচাৰিলেও মানে পাই যাব ফ্লিপকাৰ্ট মিছোত
আৰু আমাৰ গুৱাহাটীৰ যিখিনি ওচৰ পাঁজৰ আছে নাৰেংগী বা গণেশগুৰি, গণেশগুৰি বিকে টাৱাৰৰ তলত তাৰে দোকানত পাব লেজ আৰু আঠা আৰু ফেব্ৰিক কালাৰ চব পাব। আৰু যদি আপোনালোকে ইয়াৰে হয়, হাতগাঁৱৰ ৰাজুৰ দোকান বুলি এখন আছে, সেইখনত চব মেটেৰিয়েলে পায়। আপুনি কাপোৰ হওক, ফেব্ৰিক হওক, লেজ হওক, চবখিনি পাই যাব, তাৰ পৰা ল'ব পাৰিব। আৰু এতিয়া মই লেজখিনি ধুনীয়াকৈ লগাই দিলোঁ আঠা, এটা এটাকৈ ফুল, আৰু তলৰ যেতিয়া হোৱাইট কালাৰখিনি শুকাই গৈছে তাত এতিয়া বেলেগ বেলেগ কালাৰ কৰিম ফুল তিনিটাত, এটাত পিংক কালাৰ, এটাত য়েল' কালাৰ, আৰু সেনেকৈ মিলাই পেলাই কালাৰকেইটা কৰিম। তাৰপিছত মই ইয়াতে 3D আউটলাইনাৰ গ্লিটাৰ দিম, যিখিনিত ফেব্ৰিক কৰিছোঁ সেইখিনি জেগাত ধুনীয়াকৈ গ্লিটাৰ লগাই দিম। আৰু যিসকলে আজি প্ৰথমবাৰ চাইছে মোৰ চেনেলটো, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, কাৰণ এনেকুৱা ধৰণৰ মেখেলা চাদৰ বনোৱা ধুনীয়া ধুনীয়া ভিডিঅ' মই আগলৈও দি যাব চেষ্টা কৰিম। আৰু যদি ফেচবুক পেজত চাই আছে পেজটোও ফ'ল' কৰি দিব, আগুৱাই যাবলৈ এইখিনি প্ৰেৰণা যোগাব। আৰু মই ফুলকেইটা যে লগাইছিলোঁ আঠা, সেইকেইটাৰ মাজত আকৌ এটা এটা ধুনীয়াকৈ ষ্টোন লগাই দিছোঁ, আৰু অলপ তেতিয়া ধুনীয়া দেখিব কাপোৰযোৰ। আৰু এতিয়া সম্পূৰ্ণ কাপোৰযোৰ আপোনালোকক দেখুৱাই আছোঁ, ৰ'ব জনাব দেই কেনেকুৱা লাগে। আৰু এয়া চাওক সম্পূৰ্ণ কাপোৰযোৰ, চাদৰখন ধুনীয়াকৈ মাল্টি কালাৰ দহি দিয়া কৰি দিয়া হৈছে, আৰু মেখেলাখন অৱশ্যে চিলোৱা হোৱা নাই, ৰ'ব আপোনালোকক দেখাও লাগি আছে যে সেইবাবে দেখাই দিলোঁ। আৰু এইটো ব্লাউজ পিচ, ব্লাউজ পিচতো হাতত পৰাকৈ ধুনীয়াকৈ ফুল দিয়া হৈছে, আৰু এইটো দেখিছেনে বুকৰ ডিজাইনটো একেবাৰে ডাঙৰকৈ দুটা মিলাই পেলাই দিয়া হৈছে। আৰু জনাব কেনেকুৱা লাগিছে কমেণ্ট কৰি।